নমস্কাৰ। ৰং বসন্ত উৎসৱ 2019ৰ যাত্ৰাৰ অব্যাহত ৰাখি আমি আহি শিৱসাগৰত উপস্থিত হলোহি। 2668 বৰ্গ কিলোমিটাৰে আগুৰা এই শিৱসাগৰৰ নাম আছিল পূৰ্বতে ৰংপুৰ, যিয়ে আছিল আহোম ৰাজত্বকালৰ 600 বছৰীয়া ইতিহাস। এই আহোম ৰাজত্বকালৰে সাক্ষুক প্ৰমাণ সমগ্ৰ শিৱসাগৰ জিলাতে চাৰিওফালে সিঁচৰিত হৈ আছে, যিয়ে পৰ্যটকৰ বাবে আজিও মূল আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ আছে। বিহু, এই বিহু কৃষিভিত্তিক উৎসৱটি একেবাৰে সাধাৰণ জনগণৰ পৰা গৈ এইখন শিৱসাগৰতে ৰজাৰ ঘৰৰ সমুখ পাইছিলেগৈ। ইয়াৰ প্ৰমাণ পোৱা যায় বিহুৰ নাম বা যোজনাবোৰত, যেনে স্বৰ্গদেউ ওলালে বাটচৰাৰ মুখলৈ দুলিয়াই পাতিলে দোলা, কাণত জিলিকিলে নৰাজাঙে ফাৰি গাতে গুমেচিঙৰ চোলা। তেনেহলে আমিনো ৰৈ থকাৰ প্ৰয়োজন কোন? আহক, শিৱসাগৰত অনুষ্ঠিত ৰং বসন্ত উৎসৱ 2019ৰ প্ৰাৰম্ভিক প্ৰতিযোগিতালৈ আগবাঢ়ো। বিহুতি আদৰৰ, বিহুতি সাদৰৰ, বিহুতি আচলৰ ধন, এনেকুৱা বিহুতি এৰিব লাগিলে নেথাকে অসমীয়াৰ মান। প্ৰিয় দৰ্শক, ৰং বসন্ত উৎসৱ 2019ৰ প্ৰাৰম্ভিক প্ৰতিযোগিতালৈ মই বৰষাৰণী বিষয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। গুৱাহাটী লক্ষীমপুৰ বাদ বাই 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 আমি আহি পালোহি স্বৰ্গদেউৰ বাকৰিত, অৰ্থাৎ শিৱসাগৰত। কোৱা হয় যে অসমৰ এইচোৱা প্ৰান্তত হেনো বিহুৰ আৰম্ভণি হৈছিল। গতিকে ময়ো আশাবাদী, মই জানো আপোনালোকো আশাবাদী যে ইয়াতে, অৰ্থাৎ শিৱসাগৰৰ প্ৰাৰম্ভিক প্ৰতিযোগিতাত আমি সুন্দৰ বিহু উপভোগ কৰিবলৈ পাম। আহক, তেনেহ'লে পলম নকৰি আৰম্ভ কৰোঁ শিৱসাগৰৰ প্ৰাৰম্ভিক প্ৰতিযোগিতা। প্ৰতিযোগিতা বুলি ক'লেই মনলৈ আহে বিচাৰকৰ কথা, কিয়নো প্ৰতিযোগিতা আৰু বিচাৰক হৈছে এটা পইচাৰ ইপিঠি সিপিঠি। গুৱাহাটী তথা লক্ষীমপুৰত আমি দুজনকৈ বিহুৰ বিশেষজ্ঞ, বিহুৰ লগত ওতঃপ্ৰোতভাৱে জড়িত দুজনকৈ বিচাৰক পালোঁ। ইয়াতো তাৰ ব্যতিক্ৰম নহ'ব। শিৱসাগৰত এই প্ৰাৰম্ভিক প্ৰতিযোগিতাৰ বিচাৰ কৰিবলৈ আমাৰ মাজত উপস্থিত আছে বিহুৰ লগত জড়িত, লোক সংস্কৃতিৰ লগত যাৰ অন্তৰৰ পৰা সম্পৰ্ক, শ্ৰীযুত সঞ্জীৱ শইকীয়াদেৱ। এখনি ফুলাম গামোচা আৰু এটি জাপিৰে আমি ৰং বসন্ত উৎসৱ 2019ৰ তৰফৰ পৰা আপোনাক অলপ শ্ৰদ্ধা যাচিব বিচাৰিছোঁ। সঞ্জীৱ দাক আকৌ মই লগ পাইছিলোঁ সত্ৰীয়া সংস্কৃতিৰ লগত জড়িত হৈ থাকোঁতে, অৰ্থাৎ ৰাস কৰিবলৈ আহোঁতে। গতিকে লোক সংস্কৃতিয়ে নহয়, তেওঁ সত্ৰীয়া সংস্কৃতিৰ লগতো খুব গভীৰভাৱে জড়িত। মই এইখিনিতে সঞ্জীৱ দাক আমাৰ ৰং বসন্ত উৎসৱলৈ আপুনি বিচাৰ কৰিবলৈ আহিছে, আপোনাৰ অনুভৱ কেনে দুআষাৰ জানিব বিচাৰিছোঁ। ধন্যবাদ। ৰং বসন্ত উৎসৱৰ এই পবিত্ৰ মঞ্চত উপস্থিত হৈ সঁচাই সৌভাগ্যৱান হিচাপে বিবেচিত হৈছে। আমি নিশ্চয় খুব আনন্দ অনুভৱ কৰিছোঁ আৰু ৰং বসন্ত উৎসৱে প্ৰতি বছৰে অনুষ্ঠিত কৰি অহা এই প্ৰতিযোগিতা এই বছৰো ৰং বসন্ত উৎসৱ নামেৰে যিটো প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে, তাৰ বাবে ৰং চেনেলৰ সমূহ কৰ্মকৰ্তা, উদ্যোক্তা আৰু এই অনুষ্ঠানৰ লগত জড়িত, এই প্ৰাৰম্ভিক প্ৰতিযোগিতাৰ লগত জড়িত সকলোলৈকে, আৰু বিশেষভাৱে তোমাক দেখি খুব আনন্দিত হৈছোঁ, যিহেতু ৰাসৰ সময়ত দেখিবা ৰাধা লৈ পেলাই জড়িত হৈ আছে, দৈৱকী আহে, বিভিন্ন ধৰণৰ চৰিত্ৰ ৰূপায়ণ কৰি অসমৰ বিভিন্ন ঠাইত খলকনি যোগাইছা, দৰ্শকৰ মাজত খুব প্ৰিয় ভাজন হৈ পৰিছা। গতিকে এই হেঁপাহতে তোমাকো ধন্যবাদ জনাইছোঁ আৰু অনাগত দিনত এই প্ৰতিযোগিতাখন যাতে সৰ্বাংগ সুন্দৰভাৱে উপস্থাপন হয়, অসমৰ এই মঞ্চৰ পৰাই অসমৰ বিহুৱা বিহুৱতীসকলে যাতে বিশেষভাৱে শিক্ষা গ্ৰহণৰ এটা মাধ্যম, আহিলা হিচাপে যাতে গ্ৰহণযোগ্য হিচাপে অসমৰ ৰাজ্যত জনমানসত দাঙি ধৰিব পাৰা, তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু অনুষ্ঠানটো সৰ্বাংগ সুন্দৰ হৈ শেষ হ'ব তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। অশেষ ধন্যবাদ, বৰ সুন্দৰ কথা ক'লে। আপুনি আপোনাৰ আসন গ্ৰহণ কৰিব পাৰে আৰু পলম কৰোঁ কিয়নো ৰাইজ, তেনেহ'লে আৰম্ভ কৰোঁ প্ৰতিযোগিতা। আহক, এই ৰং চেনেলত বহু দিনৰ হেঁপাহ আছিল, যিহেতু 2012 চনৰ পৰা মই এই মঞ্চত চাই আহি আছোঁ আৰু আজিলৈকেও আশা কৰিছিলোঁ যে বিহু ৰং চেনেলত প্ৰগ্ৰেম কৰিম, আজি সৌভাগ্য। মোৰ নাম শ্ৰীমতী নয়না ভৰালী, মই গোলাঘাটৰ পৰা আহিছোঁ। মই হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ এইবাৰ ফাইনেল দিছোঁ। ৰং বসন্ত উৎসৱ মই আৰম্ভণিৰ পৰা চাই আহিছোঁ আৰু ৰং বসন্ত উৎসৱত অংশগ্ৰহণ কৰা বিহুৱতীসকলৰ পৰা বহুত অনুপ্ৰেৰিত হৈ আহিছোঁ। বিহু নাচৰ বাবে মোক মা দেউতাই বহুত অনুপ্ৰেৰিত কৰি আহিছে, তেওঁলোকক এইবাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।
লৰালি বনালে ও হাই হাই ঐ দেখি ঐ কোনেনো বইলা হৰি হাই হাই ঐ দেখি ঐ বৰালি বনালে কোনে তুমিয়ে বয়ামিয়ে হাই হাই ঐ দেখি ঐ একে কুলৰ আছিলো হাই হাই ঐ দেখি ঐ আমাৰ জোৰা ভাঙিব আমাৰ জোৰা ভাঙিব কোনে আমাৰ জোৰা ভাঙিব কোনে কবিহুৰে বিদিনাৰ পাতে সমনীয় কবিহুৰে বিদিনা পাত কবিহু থাকে মানে বিহু কে বিনা বিহুখন ভাল লাগিছে, বৰ সুন্দৰকৈ উপস্থাপন কৰিছা। নাচটো ঠিকে আছে, পিছলৈ কিন্তু লয়টো কমিছে নাচৰ, আৰু অনাগত দিনত আৰু সুন্দৰ বিহু আপোনালোকৰ পৰা আশা কৰিছোঁ। চাব মনটো ভাল লাগি গৈছে নহয়নে বাৰু? কিন্তু আহিল নহয় এইখিনিতে বাটত কেনা ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। ছানচিল্ক ৰং বসন্ত উৎসৱ 2019 আগবঢ়াইছে ছানচিল্ক, পাৱাৰ বাই নৱৰত্ন আয়ুৰ্বেদিক তেল, ফ্ৰেগ্ৰেন্স পাৰ্টনাৰ ৱাইল্ড ষ্টোন, প্ৰেয়াৰ পাৰ্টনাৰ চাইকেল আগৰবাতি, ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ এফ এম, জ'ডিয়াক পাৰ্টনাৰ ভাৰত ৰাজ,
প্ৰিণ্ট পাৰ্টনাৰ নিয়মীয়া বাৰ্তা সহযোগ কৰিছে অস্কেন জুৱেলাৰী লালেন্স ইণ্টিগ্ৰেটেড একাডেমি ষ্টেট বেংক অৱ ইণ্ডিয়া আসাম ডাউন টাউন ইউনিভাৰ্চিটি ইকো ফাইনান্স আৰু মাহেকীয়া আলোচনী আইনা জীৱনৰ। বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ ৰং বসন্ত উৎসৱ 2019ৰ শিৱসাগৰৰ প্ৰাৰম্ভিক প্ৰতিযোগিতালৈ। পলম নকৰি আহক, আমি পুনৰ প্ৰতিযোগিতাৰ মাজলৈ উভতি যাওঁ। জাকি মারি উলালে মোর জান দেহা ওই আমারে ওই নাচনি দেখাতে ওই লাওনি গোসকি ওই ডুবড়ি বন ওই হাজুনে কাসুনে মোর জান দেহা ওই দেখাতে ওই হুয়নি মনরে ওই জুরনি নচুৱাই থাকিব ডলনি পথ
ভৈকলৈ যাওঁ কি কৰোঁ ও আইতা কতে নুখো মাই মৰো কলৈ গলে পাহৰিম তোকে আইতা জিল মিল কৰে আইতা মুকুতা হৰে আইতা ও আইতা এসা খুন পৰকে গগনা রনি ও গগনা পুরনি ও গগনা বিধিলে ঘুলে ওই বসাবৰ খৈকিয়া মরিবরে পড়া ওই গগনা সাজিব কোনে সুন্দৰ হৈছে আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ অনাগত দিনত আৰু অসমৰ বিহু সংস্কৃতিলৈ আপোনাৰ অৱদান পাম বুলি আশা কৰি ইমানতে সামৰিছোঁ। নিং মাৰি দিলে নদীৰ হি দুপাৰে মোৰ নাম নিমিখা ধিঙীয়া মই মৰাণৰ পৰা আহিছোঁ। পোনপ্ৰথমতে মই অসমবাসীলৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই বিহু শিকি আহিছোঁ 4 বছৰ বয়সৰ পৰা আৰু আজি ৰঙে ইমান এটা ভাল প্লেটফৰ্ম দিছে আমাৰ নাচনীখিনিক ওলাই আহিবলৈ এটা সুযোগ দিছে। সেই সুযোগটো আচলতে আমি অপৰচুনিটি হিচাপে লৈ আগবাঢ়ি যাবলৈ আহিছোঁ। খুবেই ভাল লাগিছে, খুবেই আনন্দিত আজি ইয়াত অংশগ্ৰহণ কৰিবলৈ পাই। আহি যাবিহি মোৰ
তাত ভঙ্গিমা হোমওয়ার্কৰ কাৰণে চেষ্টা কৰিব লাগিব। হয়। আৰু জায়গা থাকি গৈছে। হয়। ঘূৰি আপুনি ৰৈ আছে যে কেতখত অকণমান ভঙ্গিমা তাত হোমওয়ার্ক থল আছে। হয়। কেতখত ভৰাব লাগিব আৰু লব। হয়। বাকি সব ঠিকই আছে। ভালেই লাগিছে বিহু। শিবহাগৰ প্ৰাৰম্ভিক প্ৰতিযোগিতাত ইতিমধ্যে আপোনালোকে উজনি অসমৰ বিভিন্ন প্ৰান্তৰ বিহুৱা বিহুৱতী আৰু বিহুৱা দলৰ আপোনালোকে পৰিৱেশন উপভোগ কৰিলে। আৰু আছে প্ৰতিযোগী, কিন্তু এইখিনিতে লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি। প্ৰিয় দৰ্শক, বিহু বুলিলে ঢোল পেঁপা গগনাৰ লগতেই বৰদৈ চিলাৰ কথাটো যে আহি পৰে আপোনালোকে বাৰু পাহৰিছে নেকি? প্ৰকৃতিয়ে কিন্তু আমাক পাহৰিবলৈ দিয়া নাই, যদিও আপোনালোকে পাহৰিছে, কিয়নো আমাৰ এই মুকলি মঞ্চৰ কিছু দৃশ্য সজ্জা ইতিমধ্যে এজাক চঞ্চল বতাহ বৰষুণে উৰুৱাই নিছে। বাকী থকাখিনি লগতে মুকু উৰুৱাই নিয়াৰ আগতে আহক আমি প্ৰতিযোগিতাৰ মাজলৈ যাওঁ, কিয়নো বতৰ কেম্বা কেম্বা কৰিছে, প্ৰতিযোগীসকল এতিয়াও অপেক্ষাৰত। আহক এয়া আৰম্ভ কৰিছো শিৱসাগৰৰ প্ৰাৰম্ভিক প্ৰতিযোগিতা। মঘুলি চাপৰিত আহি বিলাসতি ঐ ৰাতি বিহু চাব লে ঐ যা এই গামোচা আনিবি ৰুমাল আনিবি পদুমণি বিলতে পাৰতে নাচনি মোৱা মানুহ খেতি তৰা মোয়া মানুহ খেতি তৰা বকেনো মাছে ধৰা বকেনো মাছে ধৰা এবাৰ বসাগতে নাচনি হবে যোজা পাতিব হবে যোজা পাতিব হয়া মানুহ জোৰ পাতোতা হয়া মানুহ জোৰ পাতোতা Yeah.
উপস্থাপনৰ শৈলীটো সুন্দৰ হৈছে, ভাল হৈছে। নাচনী কেইগৰাকীও আপোনালোকক লগত একদম মিলি পৰিছে ধুনীয়াকৈ। স্কেলটো আপোনালোকে পৰাপক্ষত মিলাবৰ কাৰণে চেষ্টা কৰিব। ল'ৰাৰ ছোৱালী স্কেলটো আৰু ল'ৰাৰ স্কেলটো মিলাবৰ কাৰণে যত্ন কৰিব, সেইটো এটা চাব। বিহু সংস্কৃতি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আপোনালোকৰ এই বহুমূলীয়া অৱদান যাতে সদায় অব্যাহত থাকক, তার কারণে ভগবানের ওর প্রার্থনা জানাইছো। হে রাতি হুমজিয়াও ইসে নাইতি নাহি বিদেয় কলে নাহি বিদেয় কলে কে কায়ে ওই পাবহি দেখি। তিনিচুকীয়া জিলাৰ কাকপথাৰ নাচনী মই মৌচুমী মৰাণে সকলোকে বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই এই ৰং বসন্ত উৎসৱটো তিনি বছৰ ধৰি চাই আহিছোঁ। যিহেতু মোৰ পঢ়া চলি থাকে তো মই চাব নোৱাৰোঁ, সেইবাবে মই ৰৈ ৰৈ হ'লেও চাব লগা হয়। মই বৰ্তমান এম এ কৰি আছোঁ, লগতে আই টি আই কৰি আছোঁ। নাচি ভাল পাওঁ, সেইকাৰণে মোৰ মা পাপা চবেই মোক আগ্ৰহী কৰে বিহু ক্ষেত্ৰত, আৰু লগতে মোক মাহঁতে সহায় সহযোগ বহুতেই মানে আগবঢ়ায়। হকী
হাতত দি ঐ পিটিকি লওঁ এ নিজেও নাখালোঁ স্বামীকো নিদিলোঁ শাহুৱাই লৈ সামৰি শাহুৱাই লৈ সামৰি থওঁ এ হাই হাই উজনি নামনিত লগাই খলকনিৰ চেনি পুথি ৰুঠিছে এই উজান্ত ৰামাই চেনি পুথি ৰুঠিছে চেনি পুথি ৰুঠিছে উজান এ গঙাটো পেটুৱা লালুৱা শিঙৰা কুচিয়া মুচিয়া কৰতি মৰতি পুথি খলিহঁত মাছৰ ৰাণী ৰূপহী মাছৰ ৰাণী ৰূপহী বা এহিলে বালি চৰাই ৰিপ ৰিপ কৰে ৰঙিলি ঐ হিলে বালি চৰাই ৰিপ ৰিপ কৰে পমিলি ঐ হিলে বালি চৰাই ৰিপ ৰিপ কৰে ৰঙিলি ঐ হিলে বালি চৰাই ৰিপ ৰিপ কৰে পমিলি ঐ নাচ ৰঙিলি হাতে মেলি মেলি নাচ পমিলি কঁকাল ভাঙি ভাঙি ঐ নাচ ৰঙিলি ঐ নাচ পমিলি ঐ হাতে মেলি মেলি কঁকাল ভাঙি ভাঙি না বিৰতি হৈ পৰে বিৰক্তিকৰ যেতিয়া এটা সুন্দৰ অনুষ্ঠান চলি থাকে কিন্তু কি কৰিব প্ৰিয় দৰ্শক এই বাণিজ্যিক বিৰতিসমূহ নহ'লে যে অনুষ্ঠান সম্ভৱ নহয় আহক এইখিনিতে লওঁ এটি চমু বাণিজ্যিক বিৰতি চাই থাকক ৰং বসন্ত উৎসৱ 2019ৰ শিৱসাগৰৰ প্ৰাৰম্ভিক প্ৰতিযোগিতা বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ ৰং বসন্ত উৎসৱ 2019ৰ শিৱসাগৰৰ প্ৰাৰম্ভিক প্ৰতিযোগিতালৈ আহক আমি প্ৰতিযোগিতাৰ মাজলৈ যাওঁ মই দীক্ষিতা বৰগোহাঁই মই মৰাণৰ পৰা আহিছোঁ আৰু মই এইবছৰ কটন বিশ্ববিদ্যালয়ৰ পৰা হাই ছেকেণ্ডেৰী ফাইনেল পৰীক্ষা দি আহিছোঁ আৰু ৰং বসন্ত উৎসৱ মই খুব আগৰে পৰা চাওঁ এইবছৰ অংশগ্ৰহণ কৰিব পাই মই খুবেই সুখী চামৰাম জয়সাগৰ পুখুৰী থাকে ঢেউ এখেলি শিৱসাগৰ পুখুৰী তাতে আহি তুমি গাধুবাহে ঐ সৰু মা জয়সাগৰ পুখুৰী শিৱসাগৰ পুখুৰী উৰেতো জীৱনত আমি দুয়ো মিলি থাকিমে সাঁতুৰি সাঁতুৰি নাদুৰিম আমি থাকিমে সাঁতুৰি সাঁতুৰি নাদুৰিম আমি এই যৌৱনৰ কালতে এই নমতাই মাতিব ঐ নুচুৱাই চকুলৈ চাব ঐ যেতিয়া যৌৱন কাল ভতিয়াই যাব কোনেও নুচুৱা হ'ব বিহুখন ভাল লাগিছে চাই ভালেই হৈছে জয়সাগৰ পাৰতে ও নাচনৈ জয় দল সাজিলে ও নাচনৈ জয় দল সাজিলে ও নাচনৈ জয়া দে স্মৃতি ৰাখি আমি অসমীয়া ও নাচনৈ বিহুতি কাদৰু ও নাচনৈ বিহুতি কাদৰু ও নাচনৈ অসমীয়াৰ কৃষ্টি ৰাখি
গীতটা বৰ সুন্দৰভাৱে চলি আছে নহয়নে এই সেমনিয়া বিহুৱা দলটোৰ পৰিবেশন কিমান যে ভাল লাগিল নহয়নে বাৰু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ লগ পাম বিৰতিৰ পাছত আহক আমি পুনৰ প্ৰতিযোগিতাৰ মাজলৈ উভতি যাওঁ এয়া হ'ল শিৱসাগৰৰ প্ৰাৰম্ভিক প্ৰতিযোগিতাৰ শেষাংশ ঐ কঠিয়া তলি দে অ মুৰে ৰহে দয় ই পানী চল চলো অ মুৰে ৰহে দয় ই কঠিয়া তলি দে অ মুৰে ৰহে দয় পানী চল চলো অ মুৰে ৰহে দয় ই আমি মাছে মৰা ঠাইহে মুৰে ৰহে দয় জাকৈ খালৈ আনা গয় জাকৈ খালৈ আনা গয় মাছেনো মাৰিব হলৈ মাছেনো মাৰিব লৈ যা মাছেনো মাৰিব হলৈ মাছেনো মাৰিব হলৈ যা আপোনাৰ বাকী ঠিকে আছে অনাগত দিনত আৰু সুন্দৰ বিহু আপোনাৰ পৰা পাম বুলি আশা কৰিলোঁ ধন্যবাদ প্ৰিয় দৰ্শক ৰং ধেমালিৰ মাজেৰে কেনেকৈ সময় পাৰ হৈ গ'ল ক'বই নোৱাৰিলোঁ আজি ইমানখিনিতে শিৱসাগৰৰ প্ৰাৰম্ভিক প্ৰতিযোগিতাৰ লগতে আমাৰ ৰং বসন্ত উৎসৱ 2019ৰ প্ৰাৰম্ভিক প্ৰতিযোগিতাৰ ইমানতে অন্ত পৰিলে আমি বিদায় ল'ব লাগিব উভতিব লাগিব গুৱাহাটীলৈ গুৱাহাটীত আপোনালোকে দেখিবলৈ পাব ইয়াৰ পিছৰ পৰ্যায়ৰ প্ৰতিযোগিতা কিন্তু বিদায় লোৱাৰ আগতে আমাৰ মাজত উপস্থিত আছে আমাৰ বিচাৰকৰ আসন শুৱনি কৰিছে এজন বিহুৱা আমাৰ সকলোৰে মৰমৰ শ্ৰীযুত সঞ্জীৱ শইকীয়াদেৱ তেখেতৰ পৰা অকণমান বিহুনাম নুশুনিলে অকণমান বিহুনাম বিহুনাচ নেচালে আমি জানো বিদায় ল'ব পাৰিম নোৱাৰোঁ নহয় এই দেহি অহ ৰঙাকৈ গামোচা উজানৈ কাষে হেনো হেলে দিয়াই এই কাষে হেনো হেলে দিয়াই এ তুমি হিনো তামোল কাটি তুমি হিনো তামোল কাটি খোৱা দেহি অহ লাৱনি হাতেৰে জানৈ থুৰিহি আই ঐ থুৰিয়াই হে থুৰিহি আই ঐ থুৰিয়াই হে আমাকৈ এখনি আমাকৈ এখনি দিবা ছানচিল্ক ৰং বসন্ত উৎসৱ 2019 আগবঢ়াইছে ছানচিল্ক পাৱাৰ্ড বাই নৱৰত্ন আয়ুৰ্বেদিক তেল ফ্ৰেগ্ৰেন্স পাৰ্টনাৰ ৱাইল্ড ষ্টোন প্ৰেয়াৰ পাৰ্টনাৰ চাইকেল আগৰবত্তী ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ FM জডিয়াক পাৰ্টনাৰ ভাৰতৰাজ প্ৰিণ্ট পাৰ্টনাৰ নিয়মীয়া বাৰ্তা সহযোগ কৰিছে অস্কেন জুৱেলাৰী লালেন্স ইণ্টিগ্ৰেটেড একাডেমী ষ্টেট বেংক অৱ ইণ্ডিয়া আসাম ডাউন টাউন ইউনিভাৰ্চিটি ইক' ফাইনেন্স আৰু মাহেকীয়া আলোচনী আইনা জীৱনৰ